মই পমি পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোতে আৰু লগতে ফেচবুক পেজটোৰ অন্য এটা ভিডিঅ'লৈ। এতিয়া দুপৰীয়াৰ সময় মানে 11টা বাজি গ'লেই আৰু ভাত বনাবলৈ আহিছোঁ আৰু এয়া মাছ কেইটামান এতিয়ালৈকে বচা হোৱা নাই। মাছকেইটা বাচিম, তাৰপিছতে মাছ কেনেকৈ বনাম কি বনাওঁ। আৰু যোৱাকালি ৰাতি চিকেন পোলাও বনাইছিলোঁ, তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভিডিঅ' এটা বনাই ৰাখিছিলোঁ। তেনেহ'লে ব'লক মই চিকেন পোলাও কেনেকৈ বনালোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু ভিডিঅ'টো শেষলৈকে চাব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰি জনাব। আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো টিপি অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকে। তেনেহ'লে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চিকেন আৰু এতিয়া বাকীখিনি যোগাৰ কৰিলোঁ। এয়া চাউল তিয়াই পেলাই চালনী এখনত উলিয়াই ৰাখি দিছিলোঁ পানীখিনি নাইকিয়া হ'বৰ কাৰণে। আৰু এতিয়া প্ৰথমতে পোলাওখিনি বনাই লওঁ আৰু এইপিনে পিঁয়াজ আদা নহৰু কাটি লৈছোঁ আৰু কুকাৰটো পাতি দিছোঁ। কুকাৰটোত অলপমান ৰিফাইন দি লৈছোঁ আৰু এইফালে লং, ইলাচি, দালচেনি আৰু তেজপাত 3 কিলা লৈ লৈছোঁ আৰু এইখিনি তেলতে দি দিলোঁ আৰু অকণমান ভাজি ল'ম। ভাজি পেলাই যোনখিনি চাউল তিয়াই ৰাখিছিলোঁ চাউলখিনি দি ল'ম। চাউলখিনি দি লৈ গোটেইখিনি চাউল দি লৈ অলপমান ভাজি ল'ম। আৰু ড্ৰাই ফ্ৰুটছ মই কাজু আৰু কিচমিচ দিছোঁ, বেলেগ ব্যৱহাৰ কৰা নাই বাৰু। আৰু এতিয়া ডাঙৰ চামুচখনৰ 2 চামুচ ঘি দি ল'ম। বহুতে ঘিটো খাব নিবিচাৰে পোলাওত, তো নিদিয়াকৈও ল'ব পাৰে, তেতিয়া অকণমান ৰিফাইনটো বেছিকৈ দি ল'ব। আৰু বহুতে চেনি বা নিমখ পোলাওত ব্যৱহাৰ নকৰে, মই অকণমান চেনি আৰু নিমখ দুয়োটাই দি দিওঁ, তেতিয়া পোলাওৰ সোৱাদটো ভাল হয়। আৰু এতিয়া গোটেইখিনি দি লৈ ভালদৰে লৰাই ল'লোঁ আৰু এতিয়া জোখৰ পৰিমাণৰ পানী দি ল'ম। পোলাওত সদায় পানীটো কমকৈ ব্যৱহাৰ কৰিব লাগে, আপোনালোকে জানেই বাৰু, হ'লেও মই কৈ দিছোঁ মই কি ধৰণে বনাওঁ। আৰু এতিয়া পোলাওখিনিত পানী অকণমান দি ল'লোঁ আৰু চিটি আহিবলৈ এৰি দিলোঁ। আৰু ইফালে মাংসখিনি ৰেডি কৰি ল'লোঁ, ধুই কৰি লৈছোঁ, পিঁয়াজ কাটি লৈছোঁ, আদা নহৰু জিৰা আৰু জলকীয়া দিয়া নাই এতিয়াই, কাৰণ মনুহে খাব যিহেতু। আৰু অকণমান পানী দি আজি মই মিক্সিতে পিচিছোঁ। আৰু প্ৰথমতে মই মাংসখিনি অকণমান তেল দি লৈ ভাজি লৈছোঁ। এনেদৰে বনালে মাংসখিনি খাবলৈ ভাল হয়, ব্ৰইলাৰ হ'লেও খাবলৈ টেষ্ট হয়। এনেইতো মই কুকাৰত দিয়ে বনাওঁ, কিন্তু আজি কুকাৰত দিয়া নাই, সেয়েহে প্ৰথমতে অকণমান ফ্ৰাই কৰি লৈছোঁ। আৰু মাংসখিনি অকণমান ফ্ৰাই হোৱাৰ পিছত এইখিনি গোটেইখিনি নমাই ল'ম। আৰু নমাই লোৱাৰ আগত অকণমান ভিনেগাৰ দি লৈছোঁ। ভিনেগাৰ দিলে মাংসটো অকণমান ছফ্ট হৈ যায়। বহুতে সানোতে মানে যদি মেৰিনেট কৰি ৰাখে তেতিয়া দি লয়, তেতিয়াও বেয়া নহয়, কিন্তু এনেকৈও দিব পাৰে। আৰু অকণমান সময় ভজা হোৱাৰ পিছত এইখিনি নমাই থৈ দিলোঁ। আৰু এতিয়া তেল ৰখিয়ে গৈছে আৰু সেইখিনি তেলতে মই পিঁয়াজখিনি দি ল'লোঁ। পিঁয়াজখিনি মই অকণমান মিহি মিহিকৈ কাটিছোঁ বাৰু, আপোনালোকে নিজৰ মতে কাটিব পাৰে। আৰু এতিয়া পিঁয়াজখিনি অকণমান ৰঙা হোৱালৈকে ভাজিম। আৰু এতিয়া এইখিনি যোনখিনি পেষ্ট আছিলে এইখিনি উলিয়াই ল'লোঁ আৰু ইয়াতে হালধি দি ল'লোঁ জোখৰ পৰিমাণৰ। বাকী একো মছলা এতিয়ালৈকে দিয়া নাই মই। এতিয়া এইখিনি মছলাখিনি অকণমান ভাজি ল'ম। মছলাখিনিয়ে তেল এৰি দিয়ালৈকে ভাজিম। মছলাটো যিমান ভাজিব সিমানেই মাংসৰ টেষ্টটো বাঢ়িব। এয়া মাংস মানে মছলাটো ভজা হৈ গৈছে আৰু এতিয়া যোনখিনি ভাজি থোৱা মাংস আছিলে সেইখিনি দি ল'লোঁ। আৰু এইখিনি আজি আলু ব্যৱহাৰ কৰা নাই, মই মাংসত আলু নিদিয়াকৈ বনাম। বহুতে মাংস আলু নিদিলে খাবলৈ বেয়া পায়, কিন্তু আলু নিদিলেও মাংসটো খাবলৈ বেয়া নহয় বাৰু। আৰু এতিয়া জোখৰ পৰিমাণৰ নিমখ দি লৈছোঁ। নিমখখিনি দিয়াৰ পিছত গোটেইখিনি ভালদৰে লৰাই ল'ম আৰু লৰাই লৈ অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিম। মাংসটো যিমান ভাজা যায় সিমানেই টেষ্টটো বাঢ়ি যায়। এতিয়ালৈকে পানী ব্যৱহাৰ কৰা নাই। এনেকৈ ঠাণ্ডা দিনত অকণমান পোলাও মাংস খাবলৈ পালে কিমান ভাল লাগে নহয়। ঠাণ্ডা দিন পৰিলে এনেকুৱা মানে মাংস চাংস খাই ভাল লাগে গৰম দিনতকৈ। এতিয়া ঢাকনখন অকণমান সময় লগাই দিলোঁ আৰু ঢাকনখন আঁতৰাই চালোঁ। এয়া চাওক মাংসখিনিয়ে প্ৰায় তেল এৰিছেহি আৰু মানে সিজিব ধৰিছে। আৰু অকণমান সময় লাগিব, তো অকণমান সময়ৰ কাৰণে আকৌ ভাজিবলৈ থৈ দিম। আৰু মছলা মই একেবাৰে শেষত ব্যৱহাৰ কৰিম। এয়া মাংসখিনি সিজি গ'ল আৰু এতিয়া জোখৰ পৰিমাণৰ পানী দি ল'ম। বেলেগ একো মছলা নিদিয়াকৈ মাংসৰ ৰংটো চাওক কিমান ধুনীয়া হৈছে। আগতীয়াকৈ যদি ফ্ৰাই কৰি লয় মাংসৰ ৰংটো বিৰাটেই ধুনীয়া হয়। আৰু যদি তাতে অকণমান কাশ্মীৰী মিৰ্চ দিব পাৰে তেনেহ'লেতো আৰু ক'বই নালাগে, মাংসৰ ৰংটো আৰু ধুনীয়া হয়।
কাশ্মীৰী মিৰ্চ মানে নাখায় কাৰণে আমাৰ ঘৰত তেনেকৈ ব্যৱহাৰ নহয়, সেয়েহে দিয়া হোৱা নাই। আৰু এয়া অকণমান চিকেন মছলা দি ল'লোঁ, আৰু আপোনালোকে বিচাৰিলে বেলেগ মছলাও ব্যৱহাৰ কৰিব পাৰে বা চিলি পাউডাৰ দিব পাৰে, কিন্তু আমাৰ ঘৰত জ্বলা নাখায় সেয়েহে চিলি পাউডাৰ দিয়া নাই। আৰু শেষত মই অকণমান বেচন লৈ লৈছোঁ, বেচনৰ সলনি আপোনালোকে কৰ্ণফ্ল'ৰো ল'ব পাৰে। আৰু 1 চামুচ বেচন লৈ অকণমান পানী দি এইখিনি ভালদৰে ঘুলি ল'ম। যিহেতু পোলাওৰ লগত খোৱা সেইকাৰণে অকণমান গ্ৰেভিটো ডাঠ হ'লে খাবলৈ ভাল লাগে। আৰু এনেকৈ বেচন অকণমান ঘুলি যদি আপুনি মাংসত দি দিয়ে, গ্ৰেভিটো বিৰাটেই ধুনীয়া হয় খাবলৈ। আৰু এতিয়া অকণমান সময়ৰ কাৰণে উতলিবলৈ দি দিম, যাতে বেচনৰ কেঁচা গোন্ধটো নাথাকে, তাৰ বাবে অকণমান উতল আহিবলৈ দিম। আৰু ইয়াৰ পৰিৱৰ্তে কৰ্ণফ্ল'ৰ দিলেও অকণমান সময় উতলিবলৈ দি পেলাই গেছৰ ফ্লেমটো বন্ধ কৰি দিলেই হ'ল। এতিয়া সেয়া চাওক ধুনীয়াকৈ উতলি আছে, আৰু এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি ল'ম। আৰু মাংসখিনি মই উলিয়াই ল'লোঁ, আৰু এতিয়া শেষত মই অকণমান ধনিয়া দি লৈছোঁ, কাটি লোৱা ধনিয়া দিয়াৰ লগে লগে মাংসৰ দেখাটো ধুনীয়া হৈ যায় আৰু খাবলৈও বিৰাটেই ধুনীয়া হয়। আৰু আজিৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভাল লাগিল যদি লাইক এটা কৰি দিব। আৰু আজি পোলাও মাংস আমি খাওঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ লগত অতি সোনকালে। আজিলৈ আহিছোঁ, বাই বাই।